কই দক আর আজি আমি বন্ধু চাব গৈ আছো আপোনালোকক কম বন্ধু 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 মানে আমার নয়নটা আছে যেনেকা মই চিলি পনীৰ বনাইছো আপুনি চিলি চিকেনও বনাব পাৰে বাস খালি চিকেনটো যেনেকা মই পনীৰটো টস কৰি থৈ মানে ফটাকে বনাই দিছো আপুনি অলপ দেৰি থৈ দিব সকলোকে আকৌ মই নমস্কাৰ জনালো মোৰ নতুন এটা অন্য ভিডিঅ' লৈ আজি ভিডিঅ'টো অলপ ইণ্টাৰেষ্টিং হ'ব গৈ আছে আৰু আজি ভিডিঅ'টো পুৰা বেলেগ হ'ব দেই আৰু কেন কি আমাৰ ভাবক আমাৰ অসমীয়া যে ফিল্ম ইণ্ডাষ্ট্ৰি আজিকালি ইমান ভাল ভাল মুভিজ ওলাই না কি ক'ব আপোনাৰ তো আজি আমাৰ নতুন এক অসমীয়া এটা নতুন মুভি ওলাইছে আজি মোৰ লগত মোৰ হাজবেণ্ডো আছে ওকে পূজা ৰেডি হৈ গ'ল মই এতিয়ালৈকে ৰেডি হোৱা নাই মই মানে ৰেডি হৈ আছো মই পূজাৰ হাজবেণ্ড হয় কিন্তু মই এটা ৰেডি হৈ আছো তুমি ৰেডি হৈ গৈছা পিছত মোক ক'ব মই ৰেডি হোৱা নাই বুলি আজি আপোনালোকক যেটো কৈ আছিলো কি নয়ন নীলিমদাৰ আজি বন্ধু বুলি মুভি ৰিলিজ হৈছে আৰু ৰিপুনে হয় বন্ধুৱে ক'ব পাৰে দাদাৰ এইটো দাদাই আমাক প্ৰিমিয়াৰত মাতিছে তুমি ৰেডি না প্ৰিমিয়াৰত মই ৰেডি হৈ গৈছো এই চাওক একদম পুৰা ফুললি আৰু এটা বস্তু যেহেতু পূজাৰ আৰু মই আগতে ফ্ৰেণ্ডে আছিলো তাৰপিছত আমাৰ বিয়া হৈছিল তো আজি মানে নয়নদাৰ চিনেমাখন চাব বিৰাট মানে আমি সেইটো কাৰণে গৈ আছো বিকজ ইয়াতে বন্ধুৰ এটা কনচেপ্ট দেখাবলৈ আল্টিমেট কনচেপ্ট বুলি লম্বুটো না বহুত লম্বুটো হয় তো এই কাৰণে মই সোফাত উঠি লৈছো তেতিয়া ক'ব বেছি ভাল হ'ব আৰু সকলোকে বহুত বহুত থ্যাংক ইউ মোৰ চেনেল 10k সাবস্ক্ৰাইবাৰ কৰি দিয়াৰ কাৰণে আৰু আমাৰ অসমৰ ৰিপুনৰ চেনেলত চাইছে যেতিয়া আমাৰ অসমৰ ৰিপুনৰ চেনেলত আপোনাৰ চাইছে আমাৰ পুৰা সেলিব্রেশন হইছে একদম পুরা মোক সারপ্রাইজ দিছিলে আৰু এনেকাই আৰু যদি সোনে চাব আৰু এনেকাই মৰম দি থাকিব 10k পৰা এটা উলা কোব দিনা কথা কৈ দক আৰু আজি আমি বন্ধু চাব গৈ আছো আপোনালোকক কম বন্ধু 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 আৰু 10k পৰা 15k পৰা ডাইৰেক্ট 50k 50k লাগে আমাক 50k মইতো অলপ পগলামি কৰো অলপ যেটো আও লেকিন মোৰ মানুহজনী যেটো আছে মানুহজন যেটো আছে মোৰ মানুহজনটো সদায় পাগলামি সদায় বদমাসি উল্টা তোমাক পাগলজন লাগি আছে ওপৰত উঠি পেলাই এটা সোনকালে বলা আপোনালোক এই বদমাসি আৰু মৰমটো আমাৰ অসমীয়া ৰিপোৰ্টাৰ চেনেলত চাব পাৰে আৰু আজি আমাৰ দিনৰ বহুত ডাঙৰ দিন আছিলে দেই এইটো কালি গম পাব কালি ৰাতিপুৱা আপোনালোক গম পাব মোৰ চাওক না মানে পুৰা মাথা সিন্দুৰ ভৰি গ'ল তো কি হৈছে মোৰ লগত মানে এক বছৰ পিছতো আকৌ বিয়া চাই ল'ব আমি পুৰা ৰেডি হৈ গৈছে দেই হয় একদম পুৰা আজি মানে একদম পুৰা ধামাকা হৈ যাব অসমীয়া চিনেমা চাম একদম পুৰা বাপৰে অলপ বেছি হ'ল নেকি ব'লা সোনকালে যাব লাগে ট্ৰাফিকত বহুত টাইম লাগিব ব'লা সোনকালে ব'লা বহুত ধুনীয়া লাগি আছে তুমি আইনাৰ আগৰ পৰা গুচাই দিছো সেইকাৰণে বহুত ধুনীয়া লাগি আছে এইটো চেঞ্জ হৈ থাকিব লাগে না তেতিয়া বঢ়িয়া লাগি থাকিব সেনেকুৱা তুমি ভাবিছিলা নেকি সেনেকুৱা একো নহয় গুণগুণ আৰু মই এতিয়া পুৰা ৰেডি আৰু আমি পুৰা গৈ আছো একদম পুৰা মজা মাৰি গুণগুণ ব'লা আগতে আমি যেতিয়া জোনবাই চাইছিলো ন জোনবাই জানমণি এইবিলাক চাইছিলো মৰমৰ কথাবিলাক সেনেকে হৈছিল মানে চিডি দি পেলাই সেনেকে মানে কলেজৰ তো এতিয়া মানে আজি আমি মানে কি কৰিম মানে আজি আপোনালোকে গম বহুত ভাল পায় বাপৰে মই নামি যাওঁ দেই পৰি গ'লে ঠাকি হৈ যাম ফাইনেলি এতিয়া অলপ সময় পিছতে আমাৰ প্ৰিমিয়াৰ ষ্টাৰ্ট হ'ব আৰু তাৰ কাৰণে একদম পুৰা সকলো বস্তু ৰেডি আপোনালোকে দেখাই পাইছে পিছফালে এই চাওক একদম পুৰা বৰ ফূৰ্তি লাগি আছে না এতিয়া ৰ'ল দিব নেকি গুণগুণ তোমাৰ ফূৰ্তি কিয় ইমান বেছি বাপৰে বাপ তোমাৰ কেনেকুৱা লাগিছে ফূৰ্তি লাগি আছে না আজি ভাবাচোন জোনবাইৰ মানুহজনক আকৌ দেখা পাবা একবাৰ ভাবা মাই গড সন্মুখত দেখা পাবা তুমি আজি চালাই আমাৰ নয়নটা আছে কংগ্ৰেচুলেশ্যন হয় আপনার আজকে আজি গুনগুন দি বন্ধু হয়েছে
মৰম কৰে দেই চবে আমাৰ ভিডিঅ' চাই থেংক ইউ এভৰিৱান ইমান মৰম দিয়াৰ কাৰণে সঁচাকৈ মানে বহুত ভাল লাগে কি কওঁ ভিডিঅ' চাই না থেংক ইউ ডেইলি চাই অঁ ভাল পায় থেংক ইউ ছ' মাছ এইটো চিঞৰা ষ্টাৰ্ট কৰি অঁ দুইজনৰ ডাঙৰ এইটো ডাঙৰ হ'লে দুইজনে চিঞৰি থাকিব ঘৰত জাষ্ট না আমি চিনেমা চাই পেলাই আহি পাইছোঁ আৰু সঁচাকৈ কৈছোঁ যে এনেকুৱা মজাৰ মুভি ন বাকীটোতো পূজাৰ চিনেমা পূজা ক'ব এনেকুৱা মজাৰ মুভি না আৰু সকলোকে যাওক আৰু গৈ বন্ধু চাওক ফ্ৰাইডে পৰা বন্ধু ৰিলিজ হৈ আছে আজি তো থাৰ্ছডে আজি আমি ফাৰ্ষ্ট প্ৰিমিয়াৰটো চাই ল'লোঁ আপোনালোক কালিৰ পৰা যাওক বিবেক দা নীলিম দা চবে বহুত ভাল ভাল এক্টিং কৰিছে দেই সঁচাকৈ মানে মইতো আজিকালি একচুৱেলি নতুন হয় assamese ইণ্ডাষ্ট্ৰীত এতিয়া মই চবকে চিনি আছোঁ শিকি আছোঁ আৰু অসমীয়া কালচাৰটো লে ৰহি হওঁ তো সেইকাৰণে এতিয়া আজি বহুত ভাল পাইছোঁ দেই সঁচাকৈ আমাৰ নিউ জেনেৰেশ্যনৰ মুভি হয় তো আপোনালোক গৈ পেলাই চাব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে চব আৰু যেতিয়া মোৰ চেনেলত আহিছে আৰু এটা বস্তুটো বনে না আজি আপোনালোকৰ কাৰণে ৰাতি মই এটা পনীৰৰ চব্জি বনাম আপোনালোক ৰেচিপিটো চাব খুবেই ইজি হয় আৰু সোনকালে প্ৰিপেয়াৰ হৈ যায় আজি ৰাতি মই চিলি পনীৰ বনাম আৰু চিলি পনীৰ উইদিন 10 মিনিটছ হৈ যাব পুৰা 10 মিনিটছত চিলি পনীৰ কমপ্লিট তো অলপ পিছত মই দেখাই আছোঁ আপোনালোকৰ এটা চিলি পনীৰৰ ৰেচিপি দেখাম এইটো বহুত চিম্পল হয় আৰু নৰ্মেলি আপুনি 10 মিনিটত বনাব পাৰিব ইনগ্ৰেডিয়েণ্টো কম লাগে চাওক দুটাই কেপচিকাম লৈছোঁ দুটা পিঁয়াজ লৈছোঁ আৰু এটা নহৰু আৰু 4টা জলকীয়া বাদ দিব পাৰে যিটো একদম জ্বলা নাখায় বাদ দিব পাৰে পনীৰ তো আজি বনাই আছোঁ চিলি পনীৰ বলক আজি দেখাওঁ কেনেকৈ বনাওঁ চব্জি কাটি লৈছোঁ আৰু কেপচিকাম অলপ ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ আৰু পিঁয়াজ তেনেকুৱা পাল্ক বুলি কয় পাল্কৰ নিচিনা থৈ দিছোঁ আৰু কেনকি চিলি পনীৰ যেতিয়া তেনেকুৱা হ'ব লাগে পিঁয়াজ আৰু জলকীয়া 3টা আৰু নহৰু বহুতকেইটা অলপ সৰু সৰুকৈ একদম কাটি লৈছোঁ কাটিব যদি মন নাই তো আমুলৰ এটা পনীৰ পায় সৰু সৰু পিচৰ এইটো আনি ল'ব মই ৰেডি কৰি থৈছোঁ এতিয়া পনীৰটো কাটি পেলাই থৈ দিছোঁ এতিয়া মই আপোনালোকক বনোৱাৰ আগতে চব বস্তু ৰেডি কৰি লওঁ কিন্তু ফটাফট তেতিয়া হৈ যায় এটা লিকুইড ৰেডি কৰিব লাগিব তো কৰ্ণফ্লাৱাৰ 2 চামুচ লৈ ল'ব যিমান বনাব তেনেকৈ আৰু মই 2 চামুচ লৈছোঁ হলদি লৈ লওক মছলাটো যিটো মছলা দিব লাগে আৰু পনীৰত ইয়াতে একদম স্পাইচ কম দিব একদম কম একদম অলপ জিৰা দিছোঁ জলকীয়া গুড়ি কিন্তু আমাৰ ঘৰত চবে অলপ স্পাইচটো বেছি খায় মানে জলকীয়াটো বেছি খায় তো সেইকাৰণে জলকীয়া নিমখ চবে বেলেগ বেলেগ ষ্টাইলত বনায় মই যিটো ষ্টাইলত বনাওঁ সেইটোৱে মই কৈ আছোঁ এনেকুৱা মই ৰেচিপি শিকা নাই আৰু তেনেকুৱা মানে ক'ৰবাৰ পৰা দেখা নাই নিজে বনাই নিজে ট্ৰাই কৰোঁ আৰু ভাল লাগিলে তেতিয়া চবে ভাল পায় আৰু মই অলপ চিনিও দিওঁ ইয়াতে এতিয়া চব চচ দিব লাগে আৰু ইয়াতে চয়া চচ অলপ টমেটৰ কেচাপ নপৰে দেখোন আৰু মই অলপ ভিনেগাৰ দিওঁ ভিনেগাৰটো অলপে দিব বেছি নালাগে পানী আপুনি পুৰা ধুনীয়াকৈ ৰেডি কৰি লওক আৰু মোৰ মিক্সটো পুৰা ৰেডি আছে চচটো ৰেডি আছে মানে চিলি পনীৰৰ মেইনটো চচ হয় চচটো ভালকৈ বনাব মানে চব বস্তু দিব এতিয়া পনীৰৰ অলপ কোটিং কৰি আছোঁ কৰ্ণফ্লাৱাৰ দি 1 পিঞ্চমান হলদি দি দিব ৰিফাইন তেল লৈছোঁ অলপে লৈছোঁ চাওক কিন্তু ইয়াতে মই বেছি তেল ইউজ নকৰিম আৰু মই গৰম হ'ব থৈ দিছিলোঁ এতিয়া পনীৰটো অলপ হালকা ফ্ৰাই কৰি ল'ম হালকা লাইট একদম পনীৰটো মই টষ্ট কৰিছোঁ এইটো তেলে ইউজ কৰিম ইয়াতে মই অলপ দালচিনি আৰু এটা ইলাইচি দি দিছোঁ আৰু লগত একদম ডাইৰেক্টলি নহৰুকেইটা দি দিব একদম জ্বলিব নিদিব দেই পটাপট চব বস্তু পটাপট बस हल्का टॉप यहाँ से दीजिए कैसा फोन तो मैंने कच्चा पर निकालना होता केতিয়াবা মোৰ অসমীয়াটো হিন্দী হৈ যায় হয় ভুল হ'লে মাফ কৰি দিব দেই मैं assamese बोलना सीखी रही हूँ धीरे धीरे करके
আৰু এতিয়া ক্যাপসিকাম মই জাস্ট দিছো আৰু ক্যাপসিকামো দি দিছো ইয়াতে মই মোৰ সবজি বেছি হৈ গ'ল নৰ্মালি পনীৰটো কম হৈ গ'ল আপোনাৰ পনীৰ বেছি আমাৰ ঘৰত মানে পাপাই মায়ে ইমান পনীৰ নাখায় তো এইকাৰণে সবজিটো বেছি দিছে কাৰণ কি পাপা মা গ্ৰেভি ভাল পায় আৰু একচুয়ালি ৰিপুন আৰু মই পনীৰটো খাওঁ তো এইকাৰণে অলপে बस অলপ कच्चा कच्चापन जो है ना वो तो उलाबो माने खत्म हो जाए तब तक के लिए आप जस्ट इसको टॉस करिए सब्जी केटा অলপ पक गया है এতিয়া মই যে যাম মই এটো ৰেডি কৰি থৈছিলো এটো দিম এতিয়া মিক্স কৰি লব দিয়াৰ টাইমত তো মই অলপ পানীও দি দিছো লগত মিক্স ভালকে মিক্স কৰিব দে কেন কৰ্নফ্লাৱাৰ টু না কিতিয়াবা जम जाता है पनीर के साथ दे दियो सो जस्ट এটা বয়েল হবো লাহে এটা বয়েল হবো নামাই লগ তো আপনার হল না 5-10 মিনিটত পুরো চিলি পনির রেডি 5 মিনিট 10 মিনিট কই দিছো মানে সবৰ নিজৰ নিজৰ টাইম মানে নরমালি এটা বহুত ফাস্ট রেসিপি মানু আইলে ফটাফট একো না থাকিলে এটো কর্নফ্লোরটো খালি রাখিব বাকি এটো ফটাকে বনি যাব যেনেকা মই চিলি পনির বনাইছো আপনি চিলি চিকেনও বনাব পারে বাস খালি চিকেনটো যেনেকা মই পনিরটো টস কৰি থৈ মানে ফটাকে বনাই দিছো আপনি অলপ দেৰি থৈ দিব কিন্তু उसमें जूसेस घुसने के लिए और তারপর ফ্রাই কৰি सेम प्रोसेस আপনি सेम ইউজ কৰক চিলি চিকেন হৈ যাব কি প্লেন এনেকুৱা লাগিছে গৰম কেৰাহীত হাত ভৰাই পেলাই খাই লওঁ মই ভৰা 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 বুঝা নোৱাৰো মই আরনিয়া ফুলনি আবাহানি দোরনি তালে তালে নাচে পখিলাই মই আছো তোমাৰে দুচকু